Hey guys, welcome back to my YouTube channel PT Varsar Anative Video Loi. Jodi apunaloke mor video bur first time babe sai ase then hi my Priyanka akha kora apunaloke mor channel tu subscribe korba aru jodi already subscribe kori thoi dise then thank you so much. আজি হৈছে 14 নৱেম্বৰ আৰু আজি হৈছে চিলড্ৰেনছ ডে সো ফার্স্ট অফ অল সকলোবোৰ হৰু লৰা ছোৱালীবোৰক হেপি চিলড্ৰেনছ ডে আৰু বহুত দিন হল মানে মই ডেইলি ব্লগ নাই কৰা এনেকুৱা নৰমেল সিম্পল ব্লগ নাই কৰা তো আজি ভাবিছো আজি এটা সিম্পল নৰমেল ডেইলি ব্লগ কৰো তো দিনটো কি কৰো কি নকৰো সকলোবোৰ দেখুৱাই থাকিম বহুত বেছি একো খাস নহয় বাট দিনটো কি নকৰো তাকে দেখুৱাম আৰু কি কো কি হয় কি নহয় সকলোবোৰ গম পাই থাকিব আৰু তো ভিডিওটো চাই থাকিব আৰু এতিয়া টাইম হৈছে 10টা বাজিব 1 মিনিট বাকি আছে আৰু 10টা বজাৰ পৰা মোৰ ডান্স ক্লাছ আছে মোৰ ষ্টুডেন্ট কেইটা হৰু বাচ্চা কেইটা মানাহে আৰু এনে ডান্স শিকিব কাৰণে সো কিহত আহি পাব তাৰ পিছত ক্লাছ কৰিম আৰু দিনটো এনেকুৱা কিবা কিবি প্লেন আছে সো কি হয় কি নহয় দেখুৱাই থাকিম অলপ পিছত ক্লাছ হ'ব তাৰপিছত আৰু কিবা কিবি আছে দিনটো তেনেকুৱা প্লেন চ' চাই থাকিব ভিডিঅ'টো হেপি চিলড্ৰেনছ ডে চাবাহে হাৰুন একো নাই হেপি চিলড্ৰেনছ ডে থেংক ইউ নকৈ সবাই লিগিং কেটা খাবি এই শুধু কাটছে আয়ো যা রুম যা যা ময়ও চকলেট খাও মোর এজ টু চিলড্রেন নহলেও তো মোর মনটো এথেন চিলড্রেন হয়ে আছে মানে সরু বাচ্চা হয়ে আছে মনটো সরুয়ে মনটো মেইন ক্লাছ আৰম্ভ দে লাগি যায় এথেন আৰু ভিডিঅ' নহয় ৰেডি হৈ গলো যাব কাৰণে আৰু পাৰ্চেলটো হ'ল এইটো আহি পাইছে টুকলু মানে এটা বস্তু তো এইটো খুলি দেখুৱাম কি আছে এইটো হৈছে এইটো নকওঁ খুলিলে গমে পাই যাব তাৰপিছত কম এইটো কি কৰিব কাৰণে আনিছো আমি এতিয়া যাব ওলাইছো আৰু আজি বেটাৰী ৰিক্সাখনৰ ই ৰিক্সাখনৰ ড্ৰাইভাৰ মই আজি মই চলাম আৰু মাহঁতক পিছফালে বহাই লৈছো আৰু মই এতিয়া এনেকে চলাই চলাই যাম সঁচাকে বোলে মই ইয়াতে কিবা কিবি লাৰি অন কৰি দিলো চিধা চিধি গৈ আছো এনেকে বোলে গৈ পেলাই ইফালে খুন্দা মাৰি দিম মই জানো চলাবা চলাই দিওঁ নেকি মই মাৰিম বোলে সঁচাই মই জানো তো চলাবা চলাই দিওঁ আৰু এইটো মই আইনাত দেখুৱাই আছো আজি মই যাম চলাই চলাই মই নামি দিওঁ কাৰণ মোৰ চলোৱা কাম নহয় মই চলালে কিবা এটা প্ৰব্লেম হৈ যাব মোৰ বহা কাম মই বহি কি খাইছা খাবাইছা ঘৰত ভাত খাব পাৰা নেকি ঘৰত বোলে ভাত খাব পাৰি এনে খাবাইছে ঘৰত ভাত খাব পাৰা নেকি এনে খাবাইছে ¡Gracias!
আমার খোৱা লোৱা হৈ গল। তাৰপিছত এতিয়া বিয়া ঘৰৰ ওচৰতে আমাৰ আলহী ঘৰ আছে, সো তাত গৈ আছো আমি গোটেইবিলাক। এতিয়া টাইম 5টা বাজিলে আৰু মই ঘৰ আহি পালো 3:30 মানতে আহি পালো। তাৰপিছৰ পৰা ভিডিঅ' কৰিবলৈ অকণমানো টাইম পোৱা নাছিলো কাৰণ ষ্টুডেণ্ট কেইটা আহি পালে, সিহঁতক ক্লাছ কৰিলো। তাৰপিছতে চাব পাৰে মুখৰ এইবিলাক লিপষ্টিক বিলাক মুছাই হোৱা নাই এতিয়ালৈকে মই। চ' এতিয়া ফ্ৰেছ হৈ লওঁ। তাৰপিছত তেতিয়া যে পাৰ্চেলটো আহি পাইছিলে কি আছিলে সেইটো দেখুৱাম এতিয়া। ত' মই ফ্ৰেছ হৈ আহো, অকণমান সময় ৰ'ব, তাৰপিছত দেখুৱাই আছো। মাই পাৰ্চেলটো লৈ পেলাই হাতত পুৰা ৰেডি হৈ আছে, আনবক্সিং কৰিব, আজি মায়ে আনবক্সিং কৰিব। দে মা ৰ, মই দেখাই দিওঁ, ৰ বেক কেমেৰা কৰি দেখুৱাম ৰ। আনবক্সিং চলি আছে দে, অ দি কাটি দি, আজি মায়ে আনবক্সিং কৰিব তাৰমানে। আনবক্সিং কৰাৰ পিছত বস্তুটো কি বিৱৰি কবাও লাগিব, গম পাইছে নে কি? পেকেটটো কাটা গৈছে, একা নহয় দে, একো নাই তাতে। অ পেকেটটো তলেদি কাটি দিলি, নাই ফুটা হোৱা নাই, আছে। ঐ আয় আয় কেনেকৈ লগ যা, ভাঙব নাভাঙে বাৰু, ইমান কমজোৰ নহয় চাগে। কিয় কিনছা এথানি তো বিবরী কো, এই বস্তুটো যে আনলি যে অর্ডার দিবলে, কি করবি তো, কিয় আনছা, কিয় আনছা কো, হাও নকয় লুঙাই তুই, দেখো কিয় আনছা বস্তুটো, আপনি এই বস্তুটো যে, এই বস্তুটো যে আপনি আনিছে, এই বস্তুটো কি হয় আর কিয় আনিছে, কিহর কারণে আনিছে? মই আনা না, আজি মোর এই হোল্ডারটো আহি পেছে কারণ এই যিটো হোল্ডাৰ হয় মানে এই ট্ৰাইপড পাতৰ লগত এইটো হোল্ডাৰ আহিছিলে, বাট এইটো মানে ইমান বকৱাস, ইমান বকৱাস, মানে এই ট্ৰাইপ এই হোল্ডাৰটোত মানে এইখিনি জেগাত কোনো গ্ৰিপ নাই, চ' সেইকাৰণে মোবাইলটো একেবাৰে ধৰি ৰাখিব নোৱাৰে। মই এবাৰ ভিডিঅ' কৰিছো, ট্ৰাই কৰি চাইছিলো, মোবাইলটো যে ওলাই আহে, অকণমান সময় থাকে তাৰপিছত নিজে পিছলি পিছলি এইখিনিৰ পৰা মোবাইলটো ওলাই যায়, সেইকাৰণে চ' ট্ৰাইপড পাত মই ইমান দিন ইউজ কৰিব পৰা নাছিলো, সেইকাৰণে এইটো নতুনকৈ এটা হোল্ডাৰ লৈ ললো। আৰু এই হোল্ডাৰটো ভাল, এইটো যিটো ৰেড কালাৰৰ দেখিছে এইখিনিৰে ধুনীয়াকে মোবাইলটোত গ্ৰিপ ৰাখিব পাৰে। চ' এইটো এইপাৰ ট্ৰাইপডত লগাবৰ কাৰণে আনিছো। আৰু এটা কাম আছে এই হোল্ডাৰটোত, মই সেইদিনাখন ভিডিঅ' অ' সেইটো ভিডিঅ' এতিয়ালৈকে আপলোড কৰা নাই বাৰু, আপলোড কৰিলে গম পাব। সেইদিনাখন যে এটা ভিডিঅ' দিছো কভাৰ ডেন্সৰ ভিডিঅ', সেই ভিডিঅ'টোত মানে যেতিয়া শ্বুট কৰিছিলো ৰিং লাইটটো লৈ পেলাই মই শ্বুট কৰিছিলো, কাৰণ সেইপাত ট্ৰাইপডত লগাবৰ কাৰণে মানে এক্সট্ৰা হোল্ডাৰ আছিলে মোৰ তাত। চ' ৰিং লাইটটোৰ লগত যিটো হোল্ডাৰ থাকে সেই হোল্ডাৰটোতে মোবাইলটো ফিক্স কৰি উপায় নাই, সেনেকে শ্বুট কৰিলো। ত' এই হোল্ডাৰটো এইটো কামতো আহিব যে মই সেইপাত ট্ৰাইপডতো লগাব পাৰিম ৰিং লাইটটো গুচাই পেলাই, আৰু এইটোতো লগাব পাৰিম, সেইকাৰণে এইটো বস্তু আনিলো। ত' এইটোৱে আৰু, আপোনালোকে যদি ট্ৰাইপড লওঁ বুলি ভাবি আছে এনেকুৱা হোল্ডাৰ থকাত একেবাৰে নলব, চাই লব যে হোল্ডাৰটো কেনেকুৱা হয়, এনেকুৱা যদি হোল্ডাৰ হয় নহয় তো এইটো লব পাৰে, এইটো বহুত ভাল, কিন্তু এনেকুৱা হোল্ডাৰ কেইটা একেবাৰে কাম নাই, একেবাৰে ফিচকু এইকেইটা পেলাই দিব, একো কামত নাহে। চ' এইখিনি আজিৰ ভিডিঅ'টোত, আজিৰ ব্লগটোত, চৰি ভিডিঅ' নহয়, আজিৰ ব্লগটোত এইখিনি, যদি ব্লগটো চাই ভাল লাগিলে দেন লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ডোণ্ট ফৰগেট টু ছাবস্ক্ৰাইব মাই চেনেল। থেংক ইউ ফৰ ৱাচিং, বাই বাই।